বিদ্যুৎ বৰ্তনী এটা ইয়াত কমপ্লিট হৈ যায়, তেতিয়া এটা বাল্বটো জ্বলি যায়, হয় হয়। এতিয়া বিভিন্ন ধাতু অধাতু এইবিলাক কথাটো আছে, কিছুমান মানে অধাতু আছে আমি জানো যিবিলাকে বিদ্যুৎ পৰিবহণ কৰে, যেনে কাৰ্বন গ্ৰেফাইট, নহয় এইটোৱে আচলতে কাৰ্বন বা গ্ৰেফাইটে যি অধাতু হ'লেও বা নন মেটেল হ'লেও কি বিদ্যুৎ পৰিবহণ কৰে, নহয়। আমি এতিয়া চাম ইয়াত থকা বস্তুবিলাক আমি চাই যাম। ইয়াত ধৰা ৰাবাৰ আছে, পাম আছে, লোহা আছে, এইডাল গ্ৰেফাইট আছে, এইডাল গ্ৰেফাইট বা আমাৰ কাঠ পেঞ্চিলৰ ভিতৰত থকা যিটো বস্তু আমাৰ সেইটো বস্তু গ্ৰেফাইট, ইট ইজ ওৱান ফৰ্ম অফ কাৰ্বন, হয়। আৰু আছে লগতে কাৰ্বনৰ আৰু এটা যিটো আমাৰ গেছ কাৰ্বন বুলি কয় যিডাল আমাৰ এই বেটাৰীবিলাকৰ ভিতৰত থাকে, হয়। এইকেইডাল মানে কাৰ্বন যদিও মানে নন মেটেল, নন মেটেল হ'লেও কি বিদ্যুৎ পৰিবহণ কৰে। আমি প্ৰথমতে লোহাটো চাওঁচোন, এই চোতাল লোহা, হয়। ইয়াত আমি চাম লগাই দিলে লাইটটো জ্বলিছেনে, লাইটটো জ্বলিছে, হা, গতিকে লোহা জ্বলে বিদ্যুৎ পৰিবহণ কৰে। তাৰমানে এইটো এটা গেপ আছিল যে এই গেপটোতে মানে আমি গেপটো পূৰা কৰি দিছোঁ, নহয়। এটা চিম্পুল এটা চাৰ্কিট, এটা চিম্পুল চাৰ্কিট, এইটো চাৰ্কিটটো কমপ্লিট হ'লে ইয়াত ভিতৰত বেটাৰী আছে, বেটাৰীৰ কাৰণে বাল্বটো জ্বলি যায়। ধৰক আমি এডাল বাঁহৰ টুকুৰা এটা ল'লোঁ, বাঁহৰ মাৰি, এনেই আমি জানোৱেই ই বিদ্যুৎ পৰিবহণ নকৰে, নহয়। এইটো বেম্বো উড এইবিলাক হ'ল গৈ নন কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি, হয়, নকৰে। আমি এইটো কৰি জিংক লৈ চাম, জিংক দহটা, হয়। এইটো আগৰ দিনৰ সেই ব্লক, আগৰ দিনৰ চপা কাৰ্যৰ কাৰণে এটা ব্লক, এইবিলাক এইবিলাক ধৰণৰ জিংক কপাৰ আদি তৈয়াৰী ব্লক ব্যৱহাৰ কৰিলোঁ। এইটো আমি ইয়াত দি চাম, ধৰিছেনে, গতিকে জিংক হৈছে গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি, নহয়। চালোঁ এইবিলাক আমি থৈ গৈছোঁ। আচ্ছা এলুমিনিয়াম চাম এইবাৰ, এলুমিনিয়াম চাওঁ, নহয়। আচলতে কণ্ডাক্টৰৰ ভিতৰত তোমাৰ কপাৰ আৰু এলুমিনিয়াম এইকেইটা মানে বেষ্ট কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি অফ এণ্ড অফ হিট। কপাৰটো হ'লগৈ বেষ্ট, তাৰপিছতে স্থানটো এই এলুমিনিয়ামৰ, নহয়। কপাৰটো কষ্টলি হয় আৰু কপাৰটো পৰি থাকিলে ইয়াত কপাৰ অক্সাইড কম হয়, নহয়। সেইকাৰণে আজিকালি মানে বিদ্যুৎ তাঁৰবিলাকত কপাৰ সলনি খৰচ কমাবৰ বাবে, নহয়, কি কৰে যে এলুমিনিয়াম তাঁৰ ব্যৱহাৰ কৰে। আমাৰ সৰু সৰু তাঁৰবিলাক যে আমি প্ৰথমতে কপাৰটো দি চাওঁ, কপাৰ দেখিছানে কিমান পটকে ব্ৰাইটনেছ ব্ৰাইটনেছটো চোৱা, তাৰমানে বেষ্ট কণ্টেক্ট অফ ইলেক্ট্ৰিচিটি কপাৰ। তাৰপিছত আমি এলুমিনিয়াম একে হ'ব এইটো, নহয়, এলুমিনিয়াম। ৰাবাৰ, ৰবৰে বিদ্যুৎ পৰিবহণ নকৰে, নহয়। তেনেকৈ প্লাষ্টিক আছে, প্লাষ্টিক আৰু কপাৰ একেলগে থকা বস্তুটো হ'লগৈ আমাৰ এইটো এই তাঁৰডাল, নহয়, ইনচুলেটেড ৱায়াৰ, নহয়, অন্তৰ্ভুক্ত বৈদ্যুতিক তাঁৰ। আমি প্লাষ্টিকে যে বিদ্যুৎ পৰিবহণ নকৰে আমি আমি এইডাল দিয়ে গম পালোঁ, নহয়। ইয়াত যদিও ভিতৰত কপাৰ আছে, এই কপাৰে কপাৰটো তাৰপৰা আঁতৰি আছে কাৰণে বিদ্যুৎ পৰিবহণ কৰা নাই, নহয়। এতিয়া ইয়াত থকা কপাৰ কিটোকে লগাইছোঁ আমি, বুজিছেনে, নহয়। গতিকে একেটা বস্তুতে বিদ্যুৎ উপৰিবাহী হৈছে, পৰিবাহী হৈছে, নহয়। যাতে এই তাঁৰডালেদি পৰিবাহিত বিদ্যুতে যাতে অপকাৰ নকৰে মানুহৰ, নহয়, সেইকাৰণে এই অন্তৰিত কৰা হয় বা ইনচুলেশ্যন কৰা হয়। তাৰপিছত এইডাল আমাৰ গ্ৰেফাইট, আমাৰ দুবিধ কাৰ্বন আছে, এইটো গেছ কাৰ্বন বুলি কয়, নহয়, নামতে দি লৈছে, আৰু দুটা আছে, এইটো গেছ কাৰ্বন আৰু এইডাল কাঠপেঞ্চিলবিলাকৰ ভিতৰত সোমাই থকা, এই ভিতৰতে এইটো ফাঁকটো উলিয়াই দিয়া হৈছে, তাৰ উলিয়াই দিয়া হৈছে, আমি এনেকৈও ব্যৱহাৰ কৰিব পাৰোঁ বা পোনে পোনে এইডাল আমি ব্যৱহাৰ কৰিব পাৰোঁ। আমি এইডাল দি পেলাই চাওঁচোন, অকণমান সময় লাগে, ইয়াত ঘঁহাই দিবলগীয়া হৈছে, গতিকে এই গ্ৰেফাইটে বিদ্যুৎ পৰিবহণ কৰে। এইডাল দি পেলাই চাওঁ, বুজিলানে, অলপ কম পৰিমাণে হৈছে, ইমান ব্ৰাইটনেছটো তাৰ বেছি নহয়, ধাতুৰ নিচিনা নহয়, কিন্তু বিদ্যুৎ পৰিবহণ কৰে। আৰু এইটো এইডালো গেছ কাৰ্বন, কাৰ্বনৰ এটা এলট টুপি কোৱা নাই, আহিছে, গতিকে গেছ কাৰ্বন, কাৰ্বনটো অধাটো হ'লেও বা নন মেটেল হ'লেও বিদ্যুৎ সেইকাৰণে এইবিলাক আমাৰ ইলেক্ট্ৰড হিচাপে ব্যৱহাৰ কৰা যায়, গ্ৰেফাইট কাৰ্বন এইবিলাক, নহয়। এতিয়া এইবিলাকৰ পৰা ধৰা আমাৰ নতুন নতুন পদাৰ্থ ওলাইছে, কাৰ্বন হ'লগৈ এনে এবিধ মৌলিক পদাৰ্থ যাৰ বিভিন্ন এলোট্ৰপি আছে, যে মোৰ দেন হাণ্ড্ৰেড এলোট্ৰপি কাৰ্বন, নহয়, যদি কাৰ্বন আমি জানো যে ডায়মণ্ড যে কম কাৰ্বন, নহয়, ডায়মণ্ডটো ইমান ব্ৰাইট, নহয়, ইমান তাৰ মূল্যৱান বস্তু, নহয়, মূল্যৱান পদাৰ্থ,
কিন্তু সি আসলে কার্বনের এটা বস্তু কারণ কার্বন ডায়মন্ড জ্বলালেও কার্বন অ্যাসিড পাম সাধারণ এনার্জি গতিকে এইখিনি আমি এনেকৈ চাব পাৰোঁ তোমাৰ চোৱা দিয়া তোমালোকে এতিয়া তিনিজনে কৰা প্লাষ্টিক চাবা এতিয়া প্লাষ্টিক আৰু লিখি লিখি যাবা এই যা লেখা আছে টেবুলখন বিদ্যুৎ পৰিবাহী বিদ্যুৎ অপৰিবাহী কণ্ডাক্টৰ এইটো লিখি লিখি যাবা তোমাৰ চাই পেলাই